নমস্কাৰ মই ৰাশি মোৰ চেনেল ৰাচিছ কিটচেনৰ আন এটা ভিডিঅ' লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকক চিকেন চালাড ৰেচিপি এটা বনাই দেখুৱাবলৈ বিচাৰিছোঁ আশা কৰিছোঁ ৰেচিপিটো চাই আপোনালোকে ভাল পাব আৰু লগতে আপোনালোকৰ সম্পূৰ্ণ সঁহাৰি পাম বুলি আশা ৰাখিছোঁ এতিয়া আহকচোন চাওঁ মোৰ এই ৰেচিপিটো এতিয়া ছালাড বনাবৰ কাৰণে মই বনলেছ চিকেন দুশ গ্ৰাম লৈ লৈছোঁ আৰু ডাঙৰ চামুচেৰে চাৰি চামুচ তিল লৈ লৈছোঁ আৰু পাঁচটা পিঁয়াজ কেইফোটামান নহৰু অকণমান আদা পাঁচটা জলকীয়া আৰু এটুকুৰা নেমু লৈ লৈছোঁ আদা নহৰুখিনি পিচি পেষ্ট বনাই লৈছোঁ আৰু চিকেনখিনি পাতল পাতলকৈ কাটি সৰু সৰু পিচ কৰি লৈছোঁ এতিয়া এটা কুকাৰত চিকেনখিনি ভৰাই এক চামুচ আদা নহৰুৰ পেষ্ট আধা চামুচ নিমখ আৰু এক কাপ পানী দি চাৰি পাঁচটামান হুইছেল মৰাই চিকেনখিনি মই বইল কৰি ল'ম এতিয়া কুকাৰটো গেছত পাতি দিছোঁ এতিয়া গেছত কেৰাহীখন পাতি তিলখিনি ভাজি লৈছোঁ তিলখিনি ভজা হৈ গ'ল এতিয়া এখন প্লেটত ঠাণ্ডা হ'বলৈ মেলি দিছোঁ ঠাণ্ডা হোৱাৰ পিছত মিক্সিৰ বাতি এটাত ভৰাই মই পিচি লৈছোঁ এতিয়া জলকীয়াকেইটা আৰু পিঁয়াজখিনি এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ এতিয়া কুকাৰৰ পৰা চিকেনখিনি উলিয়াই মই বাতি এটাত লৈ লৈছোঁ কাটি লোৱা জলকীয়া আৰু পিঁয়াজখিনি দি দিছোঁ এতিয়া পিচি থোৱা তিলখিনি দি দিছোঁ আধা চামুচ নিমখ দি দিছোঁ এক চামুচ কেঁচা মিঠাতেল দি দিছোঁ আৰু একেবাৰে শেষত এডোখৰ নেমু চেপি দিছোঁ আৰু গোটেইখিনি এতিয়া এখন চামুচেৰে ভালকৈ মিলাই লৈছোঁ গোটেইখিনি মিলাই লোৱাৰ পাছত আমাৰ চিকেন ছালাড প্ৰস্তুত হৈ গ'ল খাবৰ কাৰণে এতিয়া মই এখন প্লেটত এনেকৈ সজাই দিছোঁ আপোনালোকেও কেতিয়াবা এনেকৈ চিকেন চালাড বনাই খাই চাবচোন আৰু কেনে পালে মোক জনাব কমেণ্ট কৰি ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপোনালোক যদি মোৰ চেনেলৰ নতুন দৰ্শক আপোনালোকক অনুৰোধ কৰিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বহুতে ভিডিঅ'বোৰ চাইছে কিন্তু ছাবস্ক্ৰাইব কৰা নাই আপোনালোকৰ সঁহাৰি মোৰ খুবেই প্ৰয়োজন গতিকে পুনৰবাৰ অনুৰোধ কৰিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকণটো টিপি দিব যাতে নতুনকৈ অহা মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে আগতীয়াকৈ পায় ধন্যবাদ